धेमाली कहा ना तो डायलग तो मैं प्रथम साढ़े तीन लाख टकर इकोस्पोर्ट दी यार जी ओनार है जिंतुदा तहते मैंने कास्टमर क्या निराश कर पे पठियाल चेस्ा नक सदा एट मैंने प्रिफारेबल रेट जी दाम कैसे आज पहरी गल एन बोले 2,40,000 कैसे पहरी गल तो जितना कास्टमरे कास्टमर बोले भल लगे तो रेट कैसे तो अपने भबातक मैंने रेट तो जो जिंतुदार पुसा गई से रेट उलिये तो दिए नमस्कार बंधुअल मैं ध्रुव और स्वागत यूट्यूब चेनेल कर्म जीवन ले तो पुनः आज आई पे उस्थित हलो जो बार आपल कई आगते देखा थोड़ी जो लाहवाल जिंटु स्कार वर्ल्ड स्टक आपको देखाई कि आज आई गई तीनचुकियार जिंटु स्कार वर्ल्ड आपको देखा दीसल स्टक आरम्भ से लास्टर लेकिन और ये आज तो ये बहुत धुनिया धुनिया स्टक आज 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 फर्चुनार लै पे इनोवा टप मडल दुनिया भर स्टक आज ड्राइवर आपको देखाम आज आपको खूब सुंदर रेट बहुत भल रेट आज आपने लिशो तीनचुकिया जिंटु स्कार वर्ल्ड जास्ट आपे चाह लगे बस पसंद कर काम और जाने जो जिंटु स्कार वर्ल्ड मैंने गाड़ीबूर के है भल कंडिशन भल गाड़ी जो आपल विचार तं जिंटु स्कार वर्ल्ड आप लगे तो आज आरम्भि करूँ और मोर सहित आसे नयन दा आज नयन दा स्पेसियल आई लाहवाल तीनचुकिया ब्रांचलैक नमस्कार बाकी भले आसे जी आपको आशीर्वाद सब भले अच्छा मजा और इफाल से राहुल के ठीक है तो आज नयंदा कौन पर आरम्भ कर मैं तक पजल हो गो न कौन खा कौन नकने जागे तार पास आको आम तो आज एक फार्ष्ट देखा दूँ इफाले देखो ह्युंडई सेंट्रो दाम तो अपनी नाम तो कब मैं एक्सपार्ट हो गल गम पैसे ना अपना शुनी शुनी ठीक है दाम तो अपनी अक दाम कब मानने गाड़ी नाम तो मैं कम तो इतना कौ आज ह्युंडई सेंट्रो एन देखो खूब धुनिया कंडिशनर गाड़ी एकदम शाइनिंग मारि एट दागी ना गाड़ी चारिफल अपना देखा दीस तो जदि क्या ह्युंडई सेंट्रो विचार से खूब भल कंडिशन तेज आपे पे और चाय लग गाड़ी कंडिशन आपल चाय लग कम फिनीशिंग खूब धुनिया लुक्स आपके सेंटर लो जा कि दाम आई से मात्र 3,35,000 3,35,000 टका सन सेंट्रो 2019 तो बंधु अक चाय लग 3,35,000 एन खूब सुंदर सेंट्रो एन आपे पाए आज जिंटु स्कार वर्ल्ड बार बार कैसो 3,35,000 खूब धुनिया रेट लगा से ह्युंडई सेंट्रो तार कंडिशन आपल चाय लग नतुन तो जदे विचार से देरी नक एने स्टक बेसि दिन लगे ना तीन चुकिया रेजिस्ट्रेशन अपना नम्बर चाय लगभग पे और नेक्स्ट नंदा कौन ले जाऊँ अच्छा जेडएक्स मानने एकदम नतुन नतुन गाड़ी आज अच्छा एलो हिलफिटेड बहुत धुनिया लुक्स दी एकदम ये ग्लासर एलो हिल फिटेड एकदम धुनिया लुक्स आप स्विफ्ट लो जा चाय लग चार अपना देखा दीस कि धुनिया आज गाड़ी 2019 कह 2019 अच्छा किसी मात्र 5,70,000 टका अच्छा तो गम पाले 5,70,000 और जी नेगोशियेबल हो जाबल नेगोशियेबल हो जा और स्पेशियल अफारों क्या मैं नक आज भिडियो मानने जार जार इफाले आई ट्वेंटी गोटेखी आई ट्वेंटी अच्छा तो बनल चाय लो इफाले रेड कलर एन आई ट्वेंटी एन किसी रेट तो
4,30,000 খুব ধুনিয়া এখন আই টুয়েন্টি এখন আজি আপনাদের পাই আছে জিন্টুস কার ওল্ডত 4,30,000 তিনচুকীয়া রেজিস্ট্রেশন নাম্বার সহ পে আপনাদের খুব ধুনিয়া কন্ডিশনত যদি কোনোবাই হিউন্ডাই আই টুয়েন্টি বিচারি আছে একদম দমদার লুকসত আর সবতকে মানে গম পায় যে আই টুয়েন্টি খন একটা বহুত খাসিয়ত আছে তো লোব পড়ে আপনাদের আর নেক্সট আইজাম এফালে আর এখন দিয়েছো মানে কি কম বহুত ধুনিয়া কন্ডিশনত আপনাদের চাওক মজা হয়েছে গাড়ি তো যদি কোনোবাই বিচারিছে আই টুয়েন্টি অপশনেল হয় আজি চাওক চয়েসেবল হয় পুরা তো এখন আপনার 5,00,000 এখন টপ মডেল আই টুয়েন্টি আস্থা এখন কোন চনের হয় এখন 19 চনের হয় আচ্ছা হয় তোমার এখন দামও বেশি নয় এখন দাম 5,50,000 টাকা মাত্র 5,50,000 আচ্ছা তো বন্ধু গম পালে 5,50,000 এফালে খুব ধুনিয়া কন্ডিশন এখন আই টুয়েন্টি এখন আছে গ্রে কালার একদম মজা হয়েছে গাড়িখন তো যদিহে আপনাদের এখনো বিচারিছে তেন্তে আই টুয়েন্টি দেখাই দেখাই ভাগর লেগে গেছে গম পাইছে তো চাই লোক আর অকনমান পছতে আর এটা অকমান নিউ লুকসত ন ধুনিয়া নিউ লুকসটো হয় তো আর নেক্সট সাইজ আমি ফলে আই গল তোমার এখন আই 20 স্পোর্টস অপশনাল হয় আচ্ছা নেগোসিয়েবল হব আপনাদের যোনটো দাম কব সেইটোর উপর ডিপেন্ড করে আসলে দামখিনি নির্ভর করব তো এর কারণে দেরি নকব কারণ চাই লোক 5,00,000 টাকার ইফালে এখন আই টুয়েন্টি এখন খুব ধুনিয়া কন্ডিশনের আপনাদের পাই আছে নাকি বারবার কিন্তু নেগোসিয়েবল হব আর কর্মজীবন চাই আহিলে নয়নদাই ইয়ার আগের ভিডিওত কই থাকছে যে আপনাদের কারণে কিবা স্পেশাল কিবা থাকিব তো এই ভিডিওটো সেই অফারটা আপনাদের পাব বাস আপনাদের আহি পিনি কব লাগবে যে কর্মজীবন চ্যানেল চাই আছে আর এই মিঠা থাকিলেও আপনার বেলেগ থাকিব ধরক ইয়াত এখন দমদার লুকসত নয়নদা এফালের পর আরম্ভ করো নাকি আগত এখন লাহোয়ালের জিন্টুস কার ওল্ড দেখাইছিল 1,2,3,4 নাম্বার আর এখন দেখাই আছো আপনার 8,400 একদম লুকস টু সাব না খুব ধুনিয়া ফিনিশিংত খুব ধুনিয়া এখন গাড়ি এখন ফর্চুনার মই নিজেও চলাইছো বহুত মজা আছে গাড়িখন তো যদিহে কোনোবাই বিচাৰি আছে ফর্চুনার তেন্তে আহিব পাৰে জিন্টু দাহতৰ ওচৰত মানে চয়েস করে পিনি আপনাদের লো পড়ব কোনখন আপনাদের ভাল লাগে যদি এখনো মানে ভাল লগা নাই আপনাদের অপশন লো অপশন আছে আপনাদের হাতত যখন লাহোয়ালত আছে সেখানে আপনাদের লো পড়ব দুখন দুখন ফরচুনার বর্তমানে মজুদ আছে নেক্সট নয়নদা এখন দামটো 12,00,000 টাকা যেটা নেগোসিয়েবল হয়ে যাব আহিলে আপনাদের নেগোসিয়েবল হয়ে যাব আপনাদের জাস্ট কথা পাতিব লাগবে আর ভিডিওত আসলে দাম দরটো কোয়া দাম এটা লগাই আর দিয়া দামটো বেলেগ ধরনের এখন সব চয়েসেবল গাড়ি হয় ইনোভা হয় ইনোভা ক্রিস্টা তো দিয়েছে ইনোভা ক্রিস্টা টপ মডেল ইনোভা ক্রিস্টা টপ মডেল সেকেন্ড হ্যান্ড ডিলার আসলে ইনোভা পাবলে নাইকিয়া তো ইয়াত আপনাদের জিন্টুস কার ওয়ার্ল্ডত ভেরাইটি স্টকত আপনাদের ইনোভাও পাব সব গাড়িয়ে মানে ইয়াত এভেলেবল আছে তো আপনাদের চাব পারে আর এখিনি যেখানে স্টক আছে এখিনিও নয় আর স্টক আছে ন সেইখানে গোডাউনত রাখি থাকা আছে তো গম পালে বন্ধু হল আপনাদের চাই লো পারে ইনোভা ক্রিস্টা যদি কোনোবাই বিচারি আছে 2021 তো চাই লোক 2021 টপ মডেল এখন ক্রিস্টা যদি কোনোবাই বিচারি আছে আহিব পারে জিন্টুস কার ওল্ডত এখন কিমান আছে না দা এখন মাত্র 13,50,000 টাকা দিলে হয়ে যাব 13,50,000 টাকা একদম ধুনিয়া গেছে তোমার ইনোভা ক্রিস্টা আছে পাই যাব ন কবি নি কিবা ভাল লাগছে না দা আহি লাগছে ন আহি উলাবে দিনে নিব তাও আহি তার আহি উলাব তো বন্ধুল গম পালে 13,50,000 আপনাদের পাই আছে ইনোভা ক্রিস্টা দেই নকব টপ মডেল এখন ইনোভা ক্রিস্টা হয় আর তাকু দমদার লুকসত একু এটা কাম নাই মানে আপনাদের ধুনিয়াকে আহি পিনি লই যাব লাগে চলাব লাগে ন আর নেক্সট হয় আর নেক্সট এখন আছে তোমার কেটা হয় কেটা বহুত বেশি ডিমান্ডেবল ব্ল্যাক কালার কেটা বহুত ব্ল্যাক বিউটি হয় তো এখন হেই মানে তোমার 16 হয় এসএক্স মডেল তো হয় আচ্ছা হ্যাঁ হ্যাঁ এখন কিমান আছে দামটো বেশি নয় এখন মাত্র 5,80,000 5,80,000 টাকা তো বন্ধুগুলো চাই লোক ক্রেতা লাভার যিসকল আছে বহুতে আসলে ক্রেতা বিচারি থাকে তেওঁলোকৰ কাৰণে আজি জিন্টুস কার ওল্ডত ক্রেতা লৈ আহিছোঁ 5,80,000 এই ভিডিওটো আপোনালোকে কিন্তু লাইক কৰিব লাগিব কাৰণ দেখিছে 5,80,000ত ক্রেতা আপোনালোকে পাই আছে
ব্ল্যাক এন্ড এটো আপোনালোকে দিছে ক্রোম ফিনিশিংত খুব ধুনিয়া এটা লুক দিছে আৰু তাকো নেগোসিয়েবল হৈ যাব অন দা টেবুল আপোনালোকে আহিলে হল কথা পাতিব লাগিব তো গম পালে যদি কোনোবাই বিচাৰি আছে দেৰি নকৰিব 580,000 কেতা কিন্তু আপোনালোকে কি কম বাকী আপোনালোকে নিজেই জানে যিহেতু তো আহিব আৰু আপোনালোকে আহি পিনি চাই ল'ব পাৰে আৰু নেক্সট নয়নদা আৰু দেখিছোঁ ইফালে এখন ভাৰ্ণা এখন আছে বহুত ধুনীয়া হৈ আছে ভাৰ্ণা নেগোসিয়েবল হৈ যাব অন দা টেবুল আপোনালোকে আহিব লাগিব 720,000 ইফালে খুব ধুনীয়া কন্ডিশনত ইফালে এখন আপোনালোকে দেখিবলৈ হৈছে ভাৰ্ণা এখন আছে তো যদিহে কোনোবাই বিচাৰি আছে ভাৰ্ণা তেন্তে আপোনালোকে আহিব পাৰে আৰু 720,000 আপোনালোকে এই ভাৰ্ণাখন লৈ যাব পাৰিব তো যদি সকলে বিচাৰি আছে দেৰি নকৰিব আহক আৰু লৈ যাওক আৰু নেক্সট দেখিছোঁ ইফালে এখন ইক' স্পৰ্ট বহুত বেছি ডিমাণ্ডেবল ফৰ্ডৰ মানে বহুত চেলিং এখন গাড়ী হয় ইক' স্পৰ্ট বহুতে আচলতে বিচাৰে একদম মজা হৈ আছে গাড়ীখন এইখনো দেখি পিনি কিবা এটা ভাল লাগি গৈছে এইখন কিমান আহিছে নহয় দাদা এখন মাত্ৰ 3.5 লাখ টকা হা 3.5 লাখ টকা নন্দা ধেমালি কোৱা নাইতো এই ডাইলগটো মোৰ হৈছে প্ৰথম 3.5 লাখ টকাত ইক' স্পৰ্ট দি আছে 2016 হয় নন্দা সঁচাকৈ ধেমালি কোৱা নাই মোৰ ডাউট হৈছে কিন্তু মানে কিমান ক'লে 3.5 লাখ টকা তো বন্ধুসকল চাই লওক ইফালে 3,50,000 ফৰ্ডৰ ইক' স্পৰ্ট আপোনালোকে পাই আছে 2016 তো যদিহে বিচাৰি আছে ইক' স্পৰ্ট কাৰণ আপোনালোকে জানে যে ফৰ্ডৰ ইক' স্পৰ্টখন আচলতে বহুত বেছি ডিমাণ্ডেবল এখন গাড়ী হয় আৰু লগতে বহুত বেছি চেলিং এখন গাড়ী হয় তো যদিহে কোনোবাই বিচাৰি আছে দমদাৰ লুকছত দমদাৰ এখন গাড়ী তেন্তে আপোনালোকে আহক আৰু লৈ যাব পাৰিব মাত্ৰ 3.5 লাখ টকাৰ আজি জিন্টু স্কাই ৱৰ্ল্ডৰ পৰা ফৰ্ডৰ ইক' স্পৰ্ট চাই লওক দমদাৰ লুকছত এখন গাড়ী আপোনালোকে লৈ যাব পাৰিব তো দেৰি নকৰিব কাৰণ মই গম পাই গ'লোঁ নয়নদা এইখিনি ষ্টক খুব সোনকালে সোনকালে যাবগৈ তো যিমান পাৰে সোনকালে আহি পিনি এই ষ্টকখিনি উপভোগ কৰক আৰু এইফালে দেখিছোঁ এখন স্কৰ্পিঅ' এখন আছে নয়নদা হয় এখন কিমান আহিছে কিমান 8,30,000 টকা 8,30,000 এইফালে এখন খুব ধুনীয়া কণ্ডিশ্যনৰ আপোনালোকে স্কৰ্পিঅ'খন পাব ৰোড পাৰফৰ্মেঞ্চ যিহেতুকে বহুত বেছি ভাল হয় স্কৰ্পিঅ' আপোনালোকে জানেই তো আহিব পাৰে 8,30,000 কোৱা দাম হয় নেগচিয়েবল হৈ যাব আপোনালোকে আহি পিনি কৰ্মজীৱনৰ ভিডিঅ' চাই আছোঁ বুলি ক'ব কিবা এটা স্পেচিয়েল কিবা এটা থাকিব আৰু এতিয়া নেক্সট চাই যাওঁ হয় আচ্ছা চাইনিং মাৰি আছে গাড়ীখন হয় বিচাৰি থাকে এখন কিমান আহিছে নাই দাদা 6,30,000 2019ৰ তো গম পালে 2019ৰ বলেৰো 6,30,000 তাকো নেগচিয়েবল হৈ যাব আপোনালোকে চাই ল'ব পাৰে আজি জিন্টু স্কাৰলত ধামাকা হৈ আছে সঁচাই কৈছোঁ বহুত ভাল ভাল কণ্ডিশ্যনৰ গাড়ী আপোনালোকে নিজেই ৰেটবিলাক কম্পেয়াৰ কৰি ল'ব ক্ৰেটা পাই আছে 5 লাখ কিমানত কৈছিলে 5,80,000 ফৰ্ডৰ ইক' স্পৰ্ট পাই আছে 3,50,000 মানে যিটো দামত নেকি i10 এখনো নাপায় তেনেকুৱা দামত ফৰ্ডৰ ইক' স্পৰ্ট পাই আছে তাকো নেগচিয়েবল হৈ যাব যিমানখিনি গাড়ীৰ দাম কোৱা আছে চবতে নেগচিয়েবল হ'ব জাষ্ট কোৱা দাম হয় তো দেৰি নকৰিব সোনকালে সোনকালে আহক আৰু এই ষ্টকখিনি ক'ত গ'লো নয়নদা আছেতো অঁ এখন দেখিছোঁ আৰু এখন ডাষ্টাৰ এখন আছে হয় আচ্ছা হয় বহুত আচ্ছা চাব পাৰে এল ইউল ফিটেড হয় খুব ধুনীয়া কণ্ডিশ্যনত আছে সঁচাকৈ বহুত ধুনীয়া হৈ আছে গাড়ীখন তো নয়নদা এইফালে 2019ৰ মডেল হয় 2019ৰ আচ্ছা এখন কিমান আহিছে নয়নদা 6 লাখ টকা তাকো নেগচিয়েবল হ'ব কোন চনৰ বুলি ক'লে 2019ৰ তো গম পালে বেছি পুৰণা নহয় 2019ৰ ডাষ্টাৰ চাই লওক একদম নিউ লুকছত আপোনালোকে পাই যাব যদিহে কোনোবাই ডাষ্টাৰ বিচাৰি আছে ৰেনাল্ডো ডাষ্টাৰ তেন্তে 6 লাখ কোৱা দাম হয় নেগচিয়েবল হৈ যাব আৰু এই যিকেইটা এলয় হুলৰ সৈতে মানে গাড়ীখন যিটো এটা লুকছ দিছে ন একদম ধুনীয়া মানে মজা এটা লুকছত আপোনালোকে এই ডাষ্টাৰখন লৈ যাব পাৰিব তো দেখিছে ষ্টক এভেইলেবল আছে মানে ইফালৰ পৰা সিফাল যাবলৈ মানে বহুত বেছি সময় লাগি গৈছে তো এতিয়া যাওঁ আৰু যিহেতুকে আছে ষ্টক মানে বহুত ধুনীয়া ষ্টক ভাগৰি যামগৈ ঘামি গৈছোগৈ মানে ষ্টক দেখুৱাই দেখে ঘূৰি ঘূৰি আৰু দেখিছে সেইফালে আছেই এইটো চাইডে আছে সিটো চাইডে আছেই তো এইফালে আহি যাওঁ এতিয়া ৰেনাল্ডো ড্ৰাইভাৰ এখন আছে হয় এখনো এটা খুব ধুনীয়া এটা ৰেট লগাইছে নয়নদা মই যিমান দূৰ জানো আচ্ছা
গম পোৱা যায়, বহুত ধুনীয়া কন্ডিশন আছে চাৰিফালৰ মই দেখুৱাই আছো। তো এখন কোন চনৰ হয় দাদা? এখন 19 হয়, 2019 হয়। কিমান হৈছে ৰেট? এখন 570 কৰিব। 570 কিমান ধুনীয়া চাই লওক। তো গম পাইছে 5,70,000 যদি একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যনত আপোনালোকক যদি 2020 যদি আপোনালোকে ৰেনাল্ড ট্ৰেভাৰ যদি বিচাৰি আছে তেন্তে ৰেনাল্ড ট্ৰেভাৰৰ এই গাড়ীখন আপোনালোকে লৈ যাব পাৰিব 5,70,000 খুব ধুনীয়া ৰেটত, খুব ধুনীয়া এখন গাড়ী আপোনালোকে লৈ যাব পাৰিব। যেতিয়া আপোনালোকে নিজে লৈ যাব তেতিয়া গম পাব। ভিডিঅ'ত কমেণ্টত ৰেট হাই হৈছে কিবা হৈছে বুলি কোৱাটো বহুত সহজ, কিন্তু যিসকলে সেই হাই হৈছে বুলি আপোনালোকে কমেণ্টো দিব পাৰিব ঠিকেই, কিন্তু তাৰ মাজতে আহি পিনি গাড়ী লৈ গুচি যায় সেইকেইখন গাড়ী নাথাকে। কাৰণ ইয়াত আহি পিনি যেতিয়া আপোনালোকে কথা পাতিব সেই ৰেটটো আপোনালোকে যিটো ক'ব, আপোনালোকে এটা ক'ব, এওঁলোকৰ ডিলাৰ ফালৰ পৰা এটা ক'ব, সেই মিলাই মিলি এটা ৰেটত গাড়ীখন লৈ গুচি যায়। তো সেইটো কাৰণে কমেণ্ট মানে হাই প্ৰাইচ হৈছে বুলি কমেণ্ট কৰাতকৈ মানে আপোনালোকে সোনকালে আহি আহি লৈ যাওক মানে গাড়ীবোৰ। তো সেইখিনিত সময় মানে লাভ নাই। তো সেইটো কাৰণে আপোনালোকে আহক, আহি পিনি লৈ যাব পাৰে। আৰু ৰেটবিলাকো মই আজি ভাবিছোঁ যে ৰেটবিলাকো খুব ধুনীয়া ৰেটত আপোনালোকে পাই আছে। 5,70,000 খুব ধুনীয়া কণ্ডিশ্যনৰ গাড়ী। তো সেইটো কণ্ডিশ্যনত ডিপেণ্ড কৰে। আৰু নেক্সট আৰু দেখুৱাইছোঁ এইফালে ৱেগনাৰ, 1.2 লিটাৰ ইঞ্জিন হয়, আচ্ছা মডেল হয়, আৰু এখন 19 চনৰ হয়, 2019ৰ, আচ্ছা এইখন গোটেইখিনি ষ্টেৰিং কণ্ট্ৰল হৈছে, গোটেইখিনি আছে। তো তাতো এখন আছিলে 1.2 লিটাৰ। তো চাই লওক অপশ্যনেল হয় আপোনালোকৰ কাৰণে, যদিহে আপোনালোকৰ পচন্দ হৈছে লাভালতো আপোনালোকে ৱেগনাৰ পাব, এখনো এখন আছে। তো চাৰিফালৰ পৰা আপোনালোকক দেখুৱাইছোঁ খুব ধুনীয়া কণ্ডিশ্যনৰ ৱেগনাৰ। আৰু যদিহে কোনোবাই বিচাৰি আছে ডিব্ৰুগড় ষ্টেচন আপোনালোকে চাই ল'ব পাৰে। দেৰি নকৰিব, আহক আৰু এনেকুৱা ধৰণৰ কালেকশ্যনবিলাক লৈ যাওক। আৰু নয়নদাই এইটো হাই মাৰি দিওঁ দিওঁ কৰিয়ে আছে। তো এইখন নয়নদা কিমান আহিছে ৰেট? মাত্ৰ 5,00,000 টকা। 5,00,000 টকা যিটো নেগচিয়েবল হৈ যাব, এবাৰ হাই এটা মাৰি কৈ দিয়কচোন, নেগচিয়েবল হৈ যাব। এই মজা হৈ যাব। তো অনুল গম পালে এইখনো নেগচিয়েবল হৈ যাব। তো 5,00,000 টকা কোৱা দাম হয়, কোৱা ৰেট হয়। আৰু এওঁলোকে যিমান দূৰ পাৰে, মই এটা কথা আপোনালোকক কৈ দিছোঁ, ইয়াৰ আগত এটা ভিডিঅ' জিন্টু দাৰ লগত দিয়া আছিলে। তো জিন্টু দাই চেষ্টা কৰে যে আপোনালোকে যেতিয়াই আহে কাষ্টমাৰখিনি, যিমানখিনি কাষ্টমাৰ আহে, তো সকলোকে মানে নিৰাশ নকৰাকৈ আপোনালোকে কিবা এটা ক'বই, লাভটো হওক নহওক এইটো পিছৰ কথা, মানে মানে লাভটো কিবা এটাতো ল'বই, কিন্তু মানে কম লাভতে তেওঁলোকে গাড়ীবিলাক এৰি দিয়ে। তো সেইটো কাৰণে কোৱা ৰেট আৰু দিয়া ৰেটৰ মাজত বহুত বেছি ডিফাৰেঞ্চ থাকে। জিন্টু দাই বিচাৰে যে, আজি জিন্টু দা নাই বাৰু, তো জিন্টু দাই মানে বিচাৰে যে কম মানে মানুহখিনি ছেটিছফাই হ'ব লাগে, গাড়ী লৈ যাব লাগে, গাড়ী খালী হৈ যাব লাগে। তো সেইটো হিচাপতে গাড়ী ইয়াত নাথাকে, গাড়ী ওলাই গুচি যায়। এইটো মই কোৱা নহয়, মই দেখা কথা হয়নে নয়নদা? ভুল গৈছে নেকি কিবা? অঁ তো আৰু ইফালে নেক্সট আহি যাওঁ, এইফালে দেখিছোঁ আৰু এখন আই10 এখন আছে, হয় আচ্ছা হয় হয় হয়, এইখন খুব ধুনীয়া দেখি পিনি লাগিছে, খুব ধুনীয়া কণ্ডিশ্যনত আছে এখন আই10 স্পৰ্টছ মডেল। তো যদি কোনোবাই আই10 স্পৰ্টছ বিচাৰিছে, গ্ৰেণ্ড আই10 স্পৰ্টছ, তেন্তে আপোনালোকে আহিব পাৰে। চাৰিফালৰ পৰা আপোনালোকক দেখুৱালোঁ ভিডিঅ' যিহেতুকে বহুত দূৰৰ পৰা চাই থাকে, তো তেওঁলোকৰ কাৰণে সুবিধাজনক হোৱাকৈ চাৰিফালৰ পৰা আপোনালোক লুকছটো দেখুৱাই দিছোঁ। এখন কিমান আহিছে দাদা? এখন মাত্ৰ 370 370,000 কোন চনৰ হয়? 17 তো গম পালে 2017ৰ গ্ৰেণ্ড আই10 370,000 কোৱা দাম হয়, যিটো নেগচিয়েবল হৈ যাব। আপোনালোকে জাষ্ট আহি পিনি এওঁলোকৰ লগত কথা পাতিব লাগিব। বাৰবাৰ কৈছোঁ, যিমানখিনি গাড়ী আপোনালোক দেখুৱাইছোঁ প্ৰতিখন গাড়ী নেগচিয়েবল হ'ব, আপোনালোকে ভবা দামটো হয়তো হৈ যাব পাৰে। বাছ আপোনালোকে আহি পিনি ইয়াত কথা পাতিব লাগিব, কথা পিনি লৈ যাব লাগে। আৰু এইটো মোৰতো ঘৰুৱা ডিলাৰ হয়, তো আপোনালোকে যদি কিবা থাকে ইয়াত আহি পিনি মোলৈও আপোনালোকে কণ্টেক্ট কৰিব পাৰে। কণ্টেক্ট কৰি মোৰ ফালৰ পৰা এটা পাৰ্চনেলি মই এটা ৰিকুৱেষ্ট কৰিম, মোৰ ইয়াৰ আগৰ ভিডিঅ'টো কোৱা আছে যিহেতু। নন্দা ক'লৈ গ'ল? হেৰাই গৈছে নেকি? নেক্সট নন্দা কোনখন দেখুৱাব এতিয়া? একদম ৰেড কালাৰৰ ভান এখন লৈছোঁ, একদম কিডনেপ ভান। অঁ তাৰপিছত 16 চনৰ হয়, একদম ধুনীয়া আছে সঁচাকৈ। এইখন ভেনখন কিডনেপ ভেন দেখিছে আপোনালোকে, চকা চাব পাৰে, টায়াৰ একদম নিউ কণ্ডিশ্যনত আছে। তো যদিহে কোনোবাই ভেন বিচাৰি আছে, মাৰুতি অমনি ভেন, তেন্তে তিনিচুকীয়া ৰেজিষ্ট্ৰেশ্যনৰ এখন ভেন এখন আছে ৰেড কালাৰ। আৰু চাই ল'ব পাৰে, চাৰিফালৰ পৰা আপোনালোকক দেখুৱাই দিছোঁ গাড়ীখনৰ কোনো ধৰণৰ স্কেচ একো নাই। তো যদিহে কোনোবাই বিচাৰিছে ভেন, তেন্তে আপোনালোকে আহিব পাৰে। আৰু আহি পিনি এই মজা কণ্ডিশ্যনৰ এখন ভেন আপোনালোকে লৈ যাব পাৰিব। এখন কোন চনৰ হয়? 16 চনৰ হয়। এখন দামটো বেছি নহয়, এখন দামটো মাত্ৰ 2,40,000, 2,40,000 যিটো নেগচিয়েবল হৈ যাব। তো গম পালে 2,40,000 আপোনালোকে এখন খুব ধুনীয়া এখন ভেন এখন আপোনালোকে পাই আছে। তো চাই ল'ব পাৰে, দেৰি নকৰিব, আহক। আৰু যিটো নেগচিয়েবল হ'ব আপোনালোকক কৈয়ে দিয়া হৈছে, কোৱা দিয়া দাম আৰু কোৱা দাম।
দুটা বেলেগ বেলেগ। তো আর এটা নেক্সট আর এখন দেখছো মানে আর এখন তোমার এটা ধর ভিউয়ারসের হয়তো তোমার কমেন্ট কই কই পায় যে জিন্তু স্কারল বলে গাড়ি ভু ইমান দাম ইমান কম ইমান হেই আর ইমান বেশি ইমান হেই বলি কয় কমেন্ট কই হয়তো তোমাকে বহুতে তেখেত সকল কারণে মই এখন একদম কম এখন গাড়ি 2015 সন হয় গ্র্যান্ড আইটেম স্পোর্টস হয় আচ্ছা তোমার 15 সন হয় এখন মাত্র 2,50,000 টাকা মই দি কি কইছে 2,50,000 আর যদি তাতকো কমত যদি কোনবা দিব পারে আপনি বুঝি লোক পারে কাবা যদি এনেকা গাড়ি এখন যদি আপনার 2,50,000 কই যদি কমত দিব পারে তাহলে মা আজবা ভিডিও নবনা নন্দা সিরিয়াসলি কইছে 2,50,000 অত 2,50,000 গ্রেন আইটেন 2015 অর 2015 গ্রেন আইটেন স্পোর্টস অপশনাল পুশ বাটন পুশ বাটনও আছে বন্ধুগণ গম পালে আজি ভিডিওটো হসাকে কিবা এক বিশেষ হৈ গৈছে কারণ গ্রেন আইটেন স্পোর্টস পুস বটনের হইতে আপনাদের পাব যে পুস মানে বটনটা আপনাদের সাবি ঘুরাব দরকার নাই পুস কইলে স্টার্ট হয়ে যাব তো তেনেকা এখন গ্রেন আইটেন আপনাদের পায় আছে 2,50,000 2,50,000 তারপর কিবাটা হয়তো নেগোসিয়েবল হয়ে যাব পারে 2,50,000 টাকা আপনাদের এখন গ্রেন আইটেন পায় আছে আজি তিনচুকিয়া 2,50,000 এখন তোমার যোনখিনি মানে কয় এটা বহুত এটা হয়তো কমেন্ট করে বা এই তোমার বলে ভিডিও ইমান দাম দাম কই দিয়া বা ইমান দাম হে কল কারণে আমি তো গম পাও কোনে লব বা কোনে নলয় বা এই এটু কারণে মানে এটা ডাইরেক্ট 2,50,000 টাকা এখন গাই দিছি তো আর তাতকে মই বেশি ফাইন্যান্সও হয়ে যাব ডাইরেক্ট ক্যাশও লব ফাইন্যান্সও হয়ে যাব সাই মুখত হাহি উলাই গেছে কারণ ইমান মজার এটত এনেকা এখন গাড়ি ময়ও কছো যে হয়তো দিব নারিব কোনেও কারণ চাই লোক গ্রেন আইটেন যার নাকি দামটি আসলে 3,00,000-3,50,000 এনেকা ধরনেরকে আসলে গুছি যায় তাতকেও হাই রেটত গুছি যায় 3,70,000-4,00,000 এখন গাড়ি বিক্রি হয়ে যায় তো যদিহে কোনোবাই বিচারিছে গ্রেন আইটেন স্পোর্টস পুশ বুটনের সহ মজা কন্ডিশনের তেনে আপনাদের আহিও পারে জিন্টু স্কার ওয়ার্ল্ডত তিনচুকিয়ার জিন্টু স্কার ওয়ার্ল্ডত আপনাদের আহি পিনি এই গাড়িখন লৈ যাব পারিব দেরি নকৰিব হারি আপ আর তাকো হয়ে যাব ফাইন্যান্সত ফাইন্যান্সতো আপনাদের এই গাড়িখন লৈ যাব কিমানমান দিব লাগবে ফাইন্যান্স 1,00,000 টাকা তারও কমতো হয়ে যাব পারে বুঝলি এইটু টাইম চেক করে মিল ফাইন্যান্সে কই দিব তো গম পালে 1,00,000 টাকা দিলে আপনাদের আজি গ্রেন আইটেন স্পোর্টস টপ মডেলের এখন পাই আছে আর তাতকে বেশি মই এক্সপ্রেস করবলে মানে মোর ওয়ার্ড নাই গায়ে গেছে তো নন্দা ভাল লাগছে থ্যাংক ইউ হ্যান্ডশেক এটা মিলাই দিয়ক ভাল লাগে এনেকে আর নেক্সট আর দেখছো এফালে এখন সুইফট ডিজায়ার এখন 17 সন হয় আচ্ছা খুব ধুনিয়া কন্ডিশনের আর গাড়ি যে কালার হয় খুব একটা শাইনিং মারি থাকা একটা কালার হয় তো যদিহে কোনোবাই বিচারিছে সুইফট ডিজায়ার তেন্তে আপনাদের আহিও পারে তিনচুকিয়ার জিন্টু স্কার ওয়ার্ল্ডত আর সচাকে যিমান পারে আজি এই ভিডিওটা আপনাদের শেয়ার করক কারণ আপুনি যদি নহয় কোনবা আনর আসলে এখন গাড়ি চারিচুকিয়া বাহন লওয়ার সেই সপনটা সফল হব লাগে কারণ গম পালে যে 2,50,000 টাকা আপনাদের গ্রেন আইটেন স্পোর্টস পাই আছে আর কি কম তাকো তিনচুকিয়া রেজিস্ট্রেশন এখন গ্রেন আইটেন তো দেরি নকৰিব সোনকাল সোনকাল করক আর যিমান পারে শেয়ার করে পিনি এই গোটেই স্টকখানি খালি হয়ে যাবকে এটাহে নতুন ভিডিও আইব নাকি নয়দা এই স্টকখানি খালি হয়ে গেলে হে এটা নতুন ভিডিও আইব তো সোনকাল সোনকাল হব লাগে সোনকাল সোনকাল উলাই যাব লাগে আর 2,00,000 টাকাত এখন কি এখন চেভরলেট সেল 2,00,000 টাকাত তো গম পালে 2,00,000 টাকা চেভরলেট সেল এই গাড়িখনও বহুত বেশি ডিমান্ডেবল হয় মানে কি হয় এই গাড়িখন মডিফাই করে পিনি চলাবলে এটা এক্সট্রা লুক এটা আহি যায় তো যদিহে কোনোবাই বিচারি আছে নতুনকে মানে আমার চেঙেলিয়া মানে আমার ডেকা চামটি যদি বিচারি আছে চেভরলেট সেল লম বলে তেনে ধুনিয়াকে এখন গাড়ি লৈ অকনমান মডিফাই করে দিয়ক একদম ডেঞ্জার এটা লুক দিব তো দেরি নকৰিব আহক বারবার কৈছো যে এনেকুৱা ধরনের স্টকবিলাক কিন্তু বড় বেশি দিনলৈকে না থাকে উলাই গুছি যাব তো মই ভাবো যে মোৰ ভিউয়ার সকলে আহি পিনি চাই আছে খুব ধুনিয়া কন্ডিশনত তো যদি কোনোবাই বিচারিছে আহক আর দেরি নকৰিব আহি পিনি আপনাদের এখনও লৈ যাব পাৰিব আর দাম নেগোসিয়েবল লৈ যাব আপনাদের দামের কথা চিন্তা করবলে দরকার নাই যখন একচুয়ালি লওয়া মানুষ তেওঁলোক কৈছো চিন্তা করবো দরকার নাই দাম মিলাই দিব নাকি ভুল কৈছে নাকি আপনার তোমার হেৰি কারণে যে কমেন্ট ঠিক আছে একদম দেখাব পাৰে 1,00,000 টাকা বলে এখন দিব কি কৈছে
কি কইছে না যদি কোনবা আহে কি আহিলে এতিয়া লগে লগে দি দিম তোমাক কুকুরাবরে 1 লাখ টাকাত বলেরো 1 লাখ টাকাত বলেরো কোনো ডাউন পেমেন্ট বা একো কথা নাই না ডাইরেক্ট 1 লাখ টাকা ডাইরেক্ট 1 লাখ টাকাত বলেরো দিছে এটা কোবেন কয় যে কিছু বেলে বলে বেছি আছে বেছি আছে ইয়াত কই যদি আও কোনবা কমত দিব পাইয়া যদি হ্যাঁ মই ভিডিও বনুয়া বন্ধ কই এ নন্দা আজি কি মানে ভিডিওটো আপনি মানে অল মানে কি খাতা বনাই দিছে গেলে মানে নহয় কই দিছো 1 লাখ টাকাত বলেরো দি আছে হয় बोलेरो दिसे आढ़ लाख टका दिए ग्रेन आइटेन घामी गे मुखेदी एक्सप्रेशन गाड़ी नम्बर गाड़ी नम्बर मारे ऊल्ज एम परिवहन एप मार दी पे 1 লাখ টাকাত বলেরো আৰু এনেকুৱা মানে ভিডিওটো এনেকুৱা হ'ব পাৰে বুলি মই মানে হেতু এক্সপেক্টেচন ৰাখি আছলতে অহা নাছিলো একদম সপোৰ অহা নাছিলো তো কিবা মানে হসাকে বহুত বেছি ভাল লাগিছে 1 লাখ টাকাত বলেরো আৰু কি কম আৰু নন্দা আৰু মোৰ একো মানে ৰাস্তাই নাহিলে আপুনি তথাপিও এতিয়া আপোনালোকক অকণমান দেখুৱাই দিছোঁ গাড়ীখনৰ কণ্ডিশ্যনটো চাৰিফালৰ পৰা যদিহে কোনোবাই ল'ম বুলি হৈছে 1 লাখ টকাত আপোনালোকে বলেরো পাই যাব আৰু দেখিছোঁ গাড়ীখন ধুনীয়াই হৈ আছে আৰু এইফালে দেখিছে ক্ৰোম ফিনিচিং হৈতে গাড়ীখন খুব ধুনীয়া কণ্ডিশ্যনত আছে তো বাকি আপোনালোকে চিন্তা কৰি মেলি আপোনালোকে আহিব পাৰে আই এখন দাসান গৰু হয় দাসান ৰেডি হয় এখন 9000 চলিছে মাত্ৰ 19000 অনলি 19000 চলিছে আৰু 19 হ্যাঁ আৰু 19 হয় এখন অ 2019 আচ্ছা এখন কিমান আছে এখন 3 লাখ টকা মাত্ৰ 3 লাখ টকা 3 লাখ টকা 19000 চলা এখন দাসান ৰেডি গো অপচনেল হয় তো যদি কোনো বিষয় আছে তেন্তে আহিব পাৰে খুব ধুনিয়া কণ্ডিশনতে দাসান ৰেডি গোখন আছে আহিব পাৰে আৰু ইফালে নেক্সট আৰু ইফালে কোনখন দেখাব এতিয়া কুইট খুবেই ডিমান্ড দিব আজি অকণমান ভিডিঅ'টো দীঘলীয়া হৈ গৈছে কিন্তু তথাপিও মই আপোনালোকক কৈ আছোঁ যে যিটো ভিডিঅ' হৈছে সঁচাকৈ মানে এক্সট্ৰিম লেভেলৰ এটা ভিডিঅ' 1 লাখ টকাত বলেৰো আৰু তাতকৈ মানে ক'বলগীয়া একো নাথাকিলেই মোৰ তো কৈ দিয়ক এখন কিমান হৈছে নন্দা এখন 2,40,000 টকা 2,40,000 কোন চনৰ হয় এখন 16 চনৰ 2016 তো চাই লোক নেগোচিয়েবল হৈ যাব 2016 এখন কুইট এখন আছে তো যদিহে কোনোবাই বিচাৰিছে তেন্তে আহিব পাৰে ক্ৰোম ফিনিচিং এণ্ড হোৱাইট কালাৰত খুব ধুনীয়া হৈছে গাড়ীখন ল'ব পাৰে আপোনালোকে আৰু নেগোচিয়েবল যেতিয়া হৈ যাব ভিডিঅ'ত কোৱা হৈ গৈছে আৰু নেক্সট কোনখন দেখাব নে এখন আছে 2020 মডেল হয় এলটো হয় আচ্ছা ধুনীয়া হয় এলটো বহুত কম হৈ আছে হয় এলটো 800 হয় এখন কিমান হৈছে দামটো বেছি মানে 380000 মত 380000 আৰু যেটো নেগোচিয়েবল 2020 380000 কোৱা দাম হয় নেগোচিয়েবল হৈ যাব আৰু ইফালে দেখিছোঁ এখন এলটো কেটেন এখন আছে হয় এলটো কেটেন হয় এখন এলটো কেটেন ভিএক্স হয় আচ্ছা অটো গিয়ার হয় আচ্ছা এখন তোমাৰ ধুনিয়া কন্ডিশনতে আছে চালো এখন রানিং কম হয় আছে এখন কিমান এখন দামটো তোমাৰ 350000 টকা 350000 টকা এলটো কেটেন ওকে আৰু নেক্সট আইজন ইফালে দেখিছোঁ দেখছন দেখছন গো গো এখন কোন চনৰ হয় এখন 14 চনৰ আচ্ছা এখন কিমান আহিছে এখন মাত্র 1.5 লাখ টকা হ্যাঁ মাত্র 1.5 লাখ টকাত তো চাই লোক দেখছন গো এখন আছে 1,50,000 ত খুব ধুনিয়া কন্ডিশন আৰু বডিটো বহুত ডাঙৰ হয় দেখছন গোখনৰ মানে ফেমিলি এটাৰ কাৰণে খুব প্ৰিফাৰেবল এখন গাড়ী হয় তো যদি কোনোবাই বিচাৰিছে দেখছন গো তেন্তে আপোনালোকে আহিব পাৰে জিনটুস কাৰলত আৰু আহি পিনি 1.5 লাখ টকাতে আপোনালোকে এই গাড়ীখন লৈ যাব পাৰিব নন্দা আপোনাৰ কিবা এটা ভাল লাগিছে ন আজি মানে ৰেটটো কৰিলে আৰু মানে গাড়ী এনেকুৱা ভাল গাড়ী ন তেনেকৈ বহুত এটা কিছুমানে কয় আমাৰ বেয়া লাগে ন বেছি হৈছে কৈ দে আমি কৈছো আহক এটা কম বেছ হবই যিটো নেকি আমি কোৱা দামটো নহয় কম বেছ তো হবই সেইটো কাৰণে মানে কৈ দিছো যোনে বোলে কয় বোলে এনেকৈ তেনেকৈ বুলি চাই লো 2010ৰ হলেও আপোনালোকে 1.5 লাখ টকাত কিন্তু ৱেগনাৰ এই মডেলটো আচলতে পাবলৈ নাইকিয়া কাৰণ মানে অকণমান বাঢ়ি যায় দামটো তো যদিহে কোনোবাই বিচাৰি আছে 1.5 লাখ টকাতে আপোনালোকে ৱেগনাৰ এখন লৈ যাব পাৰিব খুব ধুনীয়া হৈছে গাড়ীখন খুব ধুনীয়া কণ্ডিশ্যনত আপোনালোকে এই গাড়ীখনো লৈ যাব পাৰিব বাকী সেইটো নেগচিয়েবল হৈ যাব অনডা টেবুল আৰু নেক্সট আৰু ইফালে আহি যাওঁ এলটো হয় এলটো 800 হয় আচ্ছা 18 চনৰ মডেল হয় এখনো কালাৰটো মানে বহুত ধুনীয়া হৈ আছে আপুনি চাব পাৰে হয় ইয়াৰ দামটো বেছি নহয় 3,20,000 টকা পৰিব 3,20,000 তো 3,20,000 এফালে খুব ধুনীয়া এখন এলটো এখন আছে কালাৰটোতো খুব মজা তো যদিহে কোনোবাই বিচাৰিছে তেন্তে আহিব পাৰে আৰু নেক্সট আহি যায় এফালে এখন ইয়ন এখন দেখিছোঁ
ইয়ন কি মডেল হয় আৰু এটো তোমাৰ 12 মডেল হয় আচ্ছা মেগনা হয় আচ্ছা মেগনা 2012 যদি কোনবাই বিচাৰিছে তেতিয়া আপোনালোকে আহিব পাৰে এখন কিমান আছে নাটা এখন 190 190000 নেগোসিয়েবল হৈ যাব যদি কোনবাই বিচাৰিছে তেতিয়া আহক দেৰি নকৰিব আহিবিনি ধুনিয়াকে আপোনালোকে নভবা এটা দামত আপোনালোকে এই গাড়ীখন লৈ যাব পাৰিব আৰু একেবাৰে হেখৰখন গাড়ী দি আপোনালোক দেখুৱাই দিছো ফিনিশিং টু এখন গাড়ী পাই হৈ যাব ইফালে দেইছো এখন ওয়েগনা এখন আছে নাটা এখন কোন চন হয় খুব ধুনীয়া ভিএক্সআই খুব ধুনীয়া কন্ডিশনৰ আৰু বাকী আপোনালোকে জানে যে ওয়েগনাৰ কেনেকুৱা ডিমাণ্ডটো কেনেকুৱা বা ৰেটটো ওয়েগনাৰ কেনেকুৱা হয়তো আপোনালোকে জানে যিহেতু তো সেইটো মতে আপোনালোকে বিবেচনা কৰি 2,70,000 এই গাড়ীখন আপোনালোকে ধুনীয়াকে লৈ যাব পাৰিব তেন্তে নহয় আৰু কিবা ক'ব নেকি আৰু ক'বলগীয়া নাই গতিকে ভিডিঅ'টো চাই ভাল পালে আপুনি লাইক কমেন্ট শ্বেয়াৰ কৰি দিব সাবস্ক্রাইব কৰি পিনি কাষত সেই এটা থাকে যে কৈ দিয়ক সেইটো কি থাকে সেইটো ঘণ্টাটো বুজাই দিব আৰু আহিব আহি আপুনি যদি সেই বিশেষ যদি হয় আমাৰ ব্ৰাঞ্চ আৰু এটা আছে যিহেতু নেকি জানে তাৰ ভিডিঅ'টো চালে আপুনি গম পাবই আৰু ইয়াৰ মাজতো যদি আপোনাৰ মন পচন্দৰ গাড়ীখন নাথাকে তেনেহ'লেও আপুনি ইয়াৰ ফোন কৰিব আমি আনি দিয়া ব্যৱস্থাটো কৰি দিম আচ্ছা গম পালে যে লাহোৱালৰ দুটা ব্ৰাঞ্চ আছে এটা হৈ গ'ল জিন্দুছ কাৰোলৰ দুটা ব্ৰাঞ্চ আছে এটা হ'ল লাহোৱালত এটা হ'ল তিনিচুকীয়াত তো আপোনালোকে তিনিচুকীয়া ষ্টকখিনি আপোনালোকক দেখুৱালোঁ কিমান ভেৰাইটি ষ্টক আছে এটা এটা মডেলৰে চাৰিটালৈকে মানে কালাৰত আপোনালোকে ভেৰিয়েণ্টত ষ্টক পাব সেইফালে খাৰা আছেই i20 তো এনেকুৱা ধৰণৰ যদি ষ্টক এভেইলেবল ষ্টক যদি আপোনালোকে বিচাৰে তিনিচুকীয়াৰ জিন্টুছ কাৱলত বা লাহোৱালৰ জিন্টুছ কাৱলত আপোনালোকে যাব লাগিব আৰু লাহোৱালৰ ৰিচেণ্টলি এটা লাহোৱালৰ ভিডিঅ' এটা দিয়া আছে তাতো বিভিন্ন ষ্টক আছে আপোনালোকে সেইখিনিও চাব পাৰে আৰু দামবিলাকৰ মই সেইটোৱে কৈছোঁ বাৰ কৈছোঁ যে ইয়াৰ যিজন অনাৰ হয় জিন্টুদা তেখেতে মানে কাষ্টমাৰক কেতিয়াও নিৰাশ কৰি পিনি পঠিয়াবলৈ চেষ্টা নকৰে সদায় এটা মানে প্ৰিফাৰেবল ৰেটত যিটো দাম কৈছে আজি পাহৰি গ'ল এইখন বোলে 2,40,000 কৈছে পাহৰি গ'ল তো যেতিয়া কাষ্টমাৰে আহিব কাষ্টমাৰ বোলে ভাল লাগিছে তেওঁ এটা ৰেট কৈছে তো আপোনালোকে ভবাতকৈ মানে সেইটো ৰেটতো যদি জিন্তুদাৰ পোচাই গৈছে তেওঁ সেইটো ৰেটত তেওঁলোকে উলিয়াই দি দিয়ে তো সেইটো বেছি দাম ক'লে আমাকো গালি দিয়ে এওঁলোককো গালি দিয়ে তো সেইটো কাৰণে আপোনালোকে আহিব আহি পিনি ধুনীয়াকৈ আহি নিজৰ মন পচন্দৰ গাড়ীখন আপোনালোকে মই ক'ম যে এটা ভাল ৰেটতে আপোনালোকে লৈ যাব পাৰিব তো ইমানতে সামৰিছোঁ আজি তিনিচুকীয়া জিন্তুছ কাৱলৰ পৰা আজিৰ এই ভিডিঅ'টো এটা মোক বাৰ কৈছোঁ যে আপোনালোক কিবা যদি থাকে মোক হ'লেও ডিলাৰত আহি পিনি কণ্টেক্ট কৰিবলৈ ক'ব মই নিজৰ ফালৰ পৰা এটা মানে কিবা এটা মই ৰিকুৱেষ্ট এটা কৰিব পাৰিম এওঁলোকক মই সেইটো পাৰিম ঘৰুৱা হিচাপে ন হয় না আৰু এওঁলোকে সেইটো চাই দিয়ে তো ইমানতে সামৰিব পাৰি আজিৰ ভিডিঅ'টো তো যদি এই ভিডিঅ' ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব যিমান পাৰে শ্বেয়াৰ কৰক আজিৰ ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিবই লাগিব কাৰণ ইমান কম দামত 1,00,000 বলেৰো আপোনালোকে নিজেই গম পাইছে তো শ্বেয়াৰ কৰিব কোনোবাইটো ল'ব কাৰোবাৰতো সপোন সফল হ'ব আৰু সেইটোৰ আধাৰটো আপোনালোকে হ'ব পাৰে হয়তো আপোনাৰ কাৰণে কাৰোবাৰ সেই সপোনটো সফল হ'ব পাৰে তো সেইটো কাৰণে শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইবটো কৰি কাষতে লাগি থকা সেই বেল আইকনটো দবাই অলটো কৰি দিব তেতিয়া আৰু যিমান কালেকশ্যন আহে যিমানখিনি আপডেট আহে তো সেই সকলোখিনি আপোনালোকে ধুনীয়াকৈ পাই থাকিব তেওঁ ইমানে আজিলৈ ধন্যবাদ কৈ দিয়ক জয় অসম।